আজি আপোনালোকৰ মাজত আহিছি বয়স, আজি আমি এটা বেলেগ ভিডিঅ'ৰ মাজত লৈ যাম আপোনালোকক। মানে কেনেকুৱা জানেনে গাইজ, আজি গোটাই ক্ৰিয়েটাৰ মাখা আমাৰ মাজত আহি আছে, মানে ইউটিউবাৰ বহুকেইজন আহি আছে। তো আহক, আহিছি বয়সেও বহুদিন ভিডিঅ' দিয়া নাই, কি বা হৈছিল? মানে একো বেলেগ হোৱা নাছিল, শ্বৰ্ট ফিল্মৰ কাম চলি আছিল, শ্বৰ্ট ফিল্মৰ কামত ব্যস্ত আছিলোঁ, তাৰ কাৰণে ভিডিঅ' দিব পৰা নাই। তো আজিৰ পৰা আৰু ষ্টাৰ্টিং কৰিম ভিডিঅ' দিবা, আপোনালোকক সপ্তাহত এটাকৈ ভিডিঅ' দি যাম। তো আপোনালোকে হয়তো বেকগ্ৰাউণ্ডটো আন্ধাৰ দেখা পাই ভাবিব পাৰে, এই আন্ধাৰ মুন্ধাৰত কি ভিডিঅ' বানি আছে? মানে গাইছে এতিয়া গধূল হৈছে, এতিয়া মিনিমাম ছয়টা বাজিল, তাৰ কাৰণে আন্ধাৰটো এনেকুৱা হৈছে, যিহেতুকে ঠাণ্ডাৰ দিনত সোনকালতে গধূল হয় না, তাৰ কাৰণে সোনকালতে গধূল হৈছে। এতিয়া আজি মই নবনাম ভিডিঅ', আজি আমাৰ অৰূপ, হয়তো সি আকৌ পাহৰি গৈছে বহুতে, আজি অৰূপে বনাব ভিডিঅ', আৰু অৰূপ দাই পাইছে আমাৰ মাজত। মই গাইছোঁ আজি ভিডিঅ' তলৰ পৰা মাৰিছোঁ, কাৰণ অলপ বেলেগ দেং বুলি ভাবিছোঁ, মানে ইউনিক, সদায় এটা ষ্টেপতে কিমান বানে থাকিম, বৰিং লাগে। ফাইনেলি আহিলোঁ আমি পলাশবাৰী ৰাস, যিহেতুকে আমাৰ ওচৰৰে ৰাস, আৰু অৰূপ আহিছে, পৱনদাও আছে। পৱনদাক কেনে লাগিল আমাৰ ইয়াত আহিছে? ভাই আহি পাইছোঁ এই মাত্ৰ, অলপ গাড়ী চাড়ীগিলা পাৰ্কিং কৰি ল'লোঁ, হয় এফালৰ পৰা ঘূৰিম একদম। এইলে মীনা বজাৰ যাব না, ডিজিটেল আহিছে বোলে কিবা? মীনা বজাৰ যাম, খাদ্য সম্ভাৰত যাম, আৰু মানে বহুত কিবা কিবি আছে, গোটেইখিনি ঘূৰিম। হয়, আৰু জুবিনে আৰু কিবা ভাবি আছে ওপৰত দেখি চাইছা? কি ধুনীয়া বনাইছে না চাইকাত হয়। অ' হয়, ধুনীয়াটো বনাইছে, কিন্তু তুমি কি কি কৰিবা ভিতৰত যায় এতিয়া কওকচোন? ভাবি আছোঁ, মই এটা ভাবি আছোঁ যে এইখন চা, এইখানটো পঞ্চৰ বনোৱা যেন লাগে, চবে ভাবে পঞ্চৰ বনায়, কিন্তু পঞ্চৰ হ'লে এনেকৈ পানী নেদে ঢালি, বহুতে কমেন্ট কৰি আছে যে অৰূপে কিয় ভিডিঅ' দিয়া নাই, আজি বনাব ৰাখো জুবিনহঁতৰ লগত বনাব। গাইজ আহিছে চাওকচোন একবাৰ, আপোনাৰ জ্যেষ্ঠ দেখাই দিয়ে একবাৰ, অসম গপাই আছে, বুজা নাই গাইজ, কৰি কৰি গাইজ এইজনে সেইজন অখিল। ৰাসৰ এক্সপেৰিয়েঞ্চটো কেনেকুৱা? বেলেগ নহয় গাইজ, মানে কি যাম ৰাসত, ৰাধা নাই কাষত, সেইটো আমাৰ ধৰক গাড়ীতে লৈ গৈছে। তো আমি এনেকৈয়ে ভিতৰলৈ সোমাই আহিলোঁ, ভিতৰত চাওকহে পৰিৱেশ, লাইটিং এদি বহুত কৰি থৈ দিছে, লাইটিঙৰ একেবাৰে থ্ৰি ডি লাইট। তেনেকৈ ভিতৰত সোমাই আহি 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 আমি পাই গ'লোঁ মেইন গেট, আপোনালোকে চাব পাৰে এই গেটটো কেনেই, তো চাই লওক একবাৰ কেমেৰা পৰা আৰম্ভ হৈছে মূৰ্তি, আপোনালোকে চাব পাৰে জয় জগন্নাথ, তো এনেকুৱাই কৈ আছে। কি চাই আছে অৰূপ, আজি কি চাই আছে দুয়ো অৰূপ লগ খাই একদম পুৰা গাইছ মোক বানো বানো কৰি থাকে, সিটো নিজে নাবানায়ো ভিডিঅ', আজি বোলে ভিডিঅ' বনাই আৰু চাওঁচোন কেনেকুৱা গৈছে, আৰু ষ্টাইল দেখা নাই কিমান ঠগ গৈছে, আৰু মোৰ চাওঁ গাইছ এইটো কি পিন্ধিছোঁ, দুইশ দেখিছোঁ কাৰণে আৰু আমাৰ হেৰি আহিছে মোকো। পৱন দা সকলোতে টিকট কাটবি না, আমাৰ একদম ফাৰ্ষ্ট আজি পলাশবাৰী পৰা ষ্টাৰ্ট হ'ব, তাৰ পিছত হাউলি নগৰী চকতে হৈ যাব, আমি য'ত য'ত ৰাস চাব যাম ত'তে কাটিম তাৰ মানে। অঁ টিকট কাটবিয়ে তাৰ মানে, অৰূপ আমি যে কৈছোঁ থাল ল'ম ল'ম বুলি, থাৰ কিয় লোৱা নাই জানা না? মানে কি জানা, ক'লা কালাৰৰ স্কৰ্পিঅ' আছে না, লটাৰীটো পামে আমি, ফেমিলি বোলে কন্টেন্ট বিচাৰি পোৱা নাই, মানে গাইজ কি লাগব নেকি তোক, এইটো কি কয়, এইটো কি কয়, জিকা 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 কি ঘৰত নিবি নেকি? উপায় নাই উপায় নাই গাইজ, যি বোলে ঘৰত নিব আৰ এছ, এইটো এইটো আৱাজটোৱে লাগে, কি কৈছে, গৰম গৰম ঠাণ্ডাত গৰম, হা গাইজ ইয়াতে আহক জেলেপি খাওক, আৰু এইফালে ভুজিয়া নানান ধৰণৰ আছে মিঠাই, আপোনালোকে আহক আৰু খাওক। আৰু খুৰা খুৰাই কিমান বছৰ বিকিলে এই জিলাপি? 17 বছৰ মিঠাই বিকিলে খুৰাই, এক্সপেৰিয়েঞ্চটো বহুত আছে, ঘৰ ঘৰ ইয়াতে খুৰাৰ না, আপোনাৰ ভিডিঅ' ইয়াততো কি খুৰায়ো চাই নেকি, খুৰাটো মিনিমাম বয়স হৈছে 50 60 60+, আপুনি কি ক'ব, দোকানখনে আপোনাৰ নাম কৰি দিছে ইটানো, খুৰাৰ কনফিডেঞ্চ কমা নাই গাইজ,
Kalven bule naik. Orup dar? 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 Orup